নমস্কার প্ৰিয় দৰ্শকবৃন্দ, পোনপ্ৰথমে আপোনালোকক ফাকুৱাৰ শুভেচ্ছা জনালোঁ। ময়ো ফাকুৱা খেলিলোঁ আৰু আমাৰ ঘৰলৈ থাপনা অনাৰ এই সুন্দৰ অভিজ্ঞতা মোৰ কেমেৰাত বন্দী কৰি ৰাখিলোঁ। আহক আপুনি। আছে আমাৰ মন্দিৰ কোনফালে আছে নহ'লে সেইকাৰণে হ'ব য'তে ত'তে বহিলি য'ৰ পৰাই নহওক তাৰ মাটিতে থওক সেইফালে সেৱা কৰক এবাৰ দৌল গোবিন্দ পেৰি দিয়ক মোক ফুটে যাব